রাজ্যত পুনৰ আৰম্ভ হ'ব কা বিৰোধী আন্দোলন। কোনো কাৰণতে কা মানি লোৱা নহ'ব। স্থিতিত অটল সদৌহম ছাত্ৰ সন্থা। চৰকাৰে বৈষ্যতা স্বীকাৰ কৰিবই লাগিব। আমি আইনখন কোনো কাৰণত আমি মানি লোৱা নাই আৰু আইন ঠিকলৈকে মানি নলওঁ। দেশত তিনিখনকৈ বিতৰ্কিত কৃষি আইন বাতিলৰ ঘোষণাৰ লগে লগেই পুনৰ চৰ্চালৈ আহিছে সংশোধিত নাগৰিকত্ব আইনৰ কথা। কোভিডৰ ভয়াৱহতাৰ বাবে স্তিমিত হোৱা কা বিৰোধী আন্দোলন পুনৰ আৰম্ভ হোৱাৰ পোষকতা সদৌহম ছাত্ৰ সন্থাৰ। কোনো কাৰণতে কা নামানো বুলি মন্তব্য কৰি আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ স্পষ্ট ঘোষণা। কৰোণা মহামাৰীয়ে স্তিমিত কৰা আন্দোলনক আৰু চৰকাৰে বিভাজন আৰু প্ৰলোভনৰ ৰাজনীতিৰে আন্দোলনটোক স্তিমিত কৰিছিল। এইবাৰ আমি পুনৰ জনতা একলগ হৈ এই আইনখন বাতিল কৰাৰ কাৰণে আগবাঢ়ি যাব লাগিব আৰু আইনখনৰ ক্ষেত্ৰত সদৌহম ছাত্ৰ সন্থাৰ যি স্থিতি আছিল সেই স্থিতি আমাৰ বাহাল আছে। আমি আইনখন কোনো কাৰণত আমি মানি লোৱা নাই আৰু আহি থাকিবলগীয়া দিনতো মানি নলওঁ। আইনী প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে, গতিকে ৰাজপথৰ আন্দোলনক অমান্য চলাই যাবৰ কাৰণে জনসাধাৰণৰ সহায় সহযোগিতা কামনা কৰিছোঁ। নিশ্চিতভাৱে আন্দোলন পুনৰ তীব্ৰতৰ হ'ব। কৰোণা মহামাৰীৰ কাৰণে আন্দোলন স্তিমিত হৈছিল আৰু আমি ৰাজপথৰ আন্দোলন আইনী আন্দোলন এই দুইটা সমানে চলাই যাব লাগিব। কাৰণ ৰাজপথৰ আন্দোলনক এই চৰকাৰখনে যে ৰাজপথৰ আন্দোলনৰ আগত বৈষ্যতা স্বীকাৰ নকৰে বা তেখেতসকলে জনসাধাৰণৰ মনৰ মতবিলাকক তেখেতসকলে বুজি নাপায় সেই কথাটো ইতিমধ্যে স্পষ্ট হৈছে। গতিকে আমি আইনৰ প্ৰক্ৰিয়াৰো সহায় লৈছোঁ। আইনী প্ৰক্ৰিয়া, ৰাজপথৰ আন্দোলন এই দুইটা সমানে চলাই যাম আৰু এদিন আমি আশা ৰাখিছোঁ উচ্চতম ন্যায়ালয়ৰ ওপৰত আমাৰ আস্থা আছে, বিশ্বাস আছে, তেওঁলোকে জনসাধাৰণক ন্যায় প্ৰদান কৰিব আৰু এই চৰকাৰখন এদিন পুনৰ বৈষ্যতা স্বীকাৰ কৰিবৰ কাৰণে বাধ্য হ'ব। নলবাৰীৰ পৰা পংকজ কলিতাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।